এজন প্ৰসাৰ বিমুখ ভাস্কৰ্য শিল্পী। তেওঁৰ হাতৰ পৰখত প্ৰাণ পাই উঠিছে বৰেণ্য ব্যক্তিৰ প্ৰতিমূৰ্তি। কাঠেৰে নিৰ্মাণ কৰিছে এখন শুৱনি গাঁও। নিৰ্মাণ কৰিছে ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীক অশোক স্তম্ভ। নিৰ্মাণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক। ভাস্কৰ্য শিল্পীগৰাকীৰ নাম হৈছে কুমুদ বৰগোহাঁই। নাজিৰা ৰজাপুল গোহাঁইগাঁৱৰ এজন ভাস্কৰ্য শিল্পী। সুদীৰ্ঘ 34টা বছৰে জড়িত হৈ আছে এই শিল্পকৰ্মত। কাঠেৰে নিৰ্মাণ কৰি উলিয়াইছে গছ গছনি জীৱ জন্তু ঘৰ দুৱাৰে পৰিপূৰ্ণ এখন শুৱনি গাঁও। কাঠত খোদিত কৰিছে কৃষ্ণৰ মূৰ্তিও। কাঠেৰে নিৰ্মাণ কৰি উলিয়াইছে এজনী গাই গৰু। এতিয়া গছৰ বিশেষকৈ গছৰ মুহা গছৰ শিপা কিছুমান অলাগতিয়াল কাঠৰ টুকুৰাৰ পৰা কিবা কৰিব পৰা যায় নেকি প্ৰথম ট্ৰাই আহিছিলে। তাৰপৰা কৰি কৰি মোৰ মানে বস্তুটো আগ্ৰহ বাঢ়ি গ'লোঁ। বাঢ়ি মই একেবাৰে মানে জড়িত হৈ গ'লোঁ কাঠতে। বাকী বাদ বাকী মই বিকম পাছ কৰিছিলোঁ যদিও চাকৰি তাকৰি বিচৰা নহ'ল। এই চৰ্চাত থাকোঁতে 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 ধৰক এতিয়ালৈকে মই মানে ইয়াতে আছোঁ আৰু। ভাস্কৰ্য শিল্পসমূহৰ প্ৰদৰ্শনৰ লগতে বিক্ৰী কৰি লাভ কৰা অৰ্থই তেওঁ পোহপাল দি আহিছে পৰিয়ালটো। কোনো ব্যক্তি বা চৰকাৰৰ পৰা আৰ্থিক সাহাৰ্য পালে আৰু উপকৃত হ'ব এইগৰাকী প্ৰসাৰ বিমুখ ভাস্কৰ্য শিল্পী। নাজিৰাৰ পৰা অংশুমান দত্ত, ৰিপৰ্টছ এছিয়ান নিউজ।